নমস্কাৰ ধুপৰ শিৰোনামলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি বান বিধ্বস্ত অঞ্চল আৰু বানে লৈছে এতিয়া সংহাৰী ৰূপ ৰাজ্যৰ ঠায়ে ঠায়ে এতিয়া বান পৰিস্থিতি দেখিবলৈ পোৱা গৈছে অতি দুখজনকভাৱে অৱনীয় পৰিস্থিতি আমি দেখুৱাই গৈছোঁ পুৱাৰ ভাগৰে পৰা আমি প্ৰতি মুহূৰ্তৰ বান পৰিস্থিতিৰ আপডেট দি গৈছোঁ ক'ত কিমান কেনেধৰণে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে ৰাইজে আশ্ৰয় শিবিৰত কেনেধৰণে আছে খাদ্যৰ নাটনি কেনেধৰণে হৈছে সকলো খবৰ আমি দি গৈছোঁ আৰু এই মুহূৰ্তত আমি জনাম কাজিৰঙাৰ খবৰ বানৰ পৰা পৰিত্ৰাণ বিচাৰি কাজিৰঙাৰ দাঁতি কাষৰীয়া বাঘমাৰীত এটা পৰিয়ালৰ ঘৰত আশ্ৰয় লৈছে এটা ঢেকীয়াপতীয়া বাঘে প্ৰবীণ বৰা নামৰ লোকজনৰ পাকঘৰত অৱস্থান কৰিছে এটা ঢেকীয়াপতীয়া বাঘে মঙলবাৰে নিশা বাঘটো প্ৰত্যক্ষ কৰি বন বিভাগক অৱগত কৰে গৃহস্থই বাসগৃহ এৰি অন্য স্থানত আশ্ৰয় গ্ৰহণ কৰে গৃহস্থই বৰ্তমানেও লোকজনৰ ঘৰত অৱস্থান কৰি আছে ঢেকীয়াপতীয়া বাঘে পুৱাৰে পৰা বন বিভাগ আৰক্ষী লোকে পহৰা দি আছে প্ৰবীণ বৰাৰ বাসগৃহটো দেখুৱাইছো আমি এয়া বানৰ পৰা পৰিত্ৰাণ বিচাৰি কাজিৰঙাৰ দাঁতি কাষৰীয়া বাঘমাৰীত এটা পৰিয়ালৰ ঘৰত এটা ঢেকীয়াপতীয়া বাঘে আশ্ৰয় লৈছে কালিৰ দিনটোতো আমি দেখুৱাইছিলোঁ দৃশ্য যে কেনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে মানুহৰ ঘৰত আশ্ৰয় ল'বলগীয়া হৈছে বাঘে ঢেকীয়াপতীয়া বাঘে আশ্ৰয় লৈছে কালিৰ দিনটোতো এখন ছবি আমি দেখুৱাইছিলোঁ আজি এই দৃশ্য আমি দেখুৱাইছোঁ প্ৰবীণ বৰা নামৰ এজন লোকৰ পাকঘৰতো অৱস্থান কৰিছে বাঘে বাঘটো ঘূৰি ফুৰিছে চাৰিওফালে আৰু ঢেকীয়াপতীয়া বাঘটো অৱস্থান কৰাৰ পাছতে নিজৰ ঘৰ এৰি থৈ গৈছে মঙলবাৰে নিশা বাঘটো প্ৰত্যক্ষ কৰি বন বিভাগক অৱগত কৰিছে বাসগৃহ এৰি অন্য স্থানত আশ্ৰয় গ্ৰহণ কৰিছে গৃহস্থই বৰ্তমানেও লোকজনৰ ঘৰতে অৱস্থান কৰি আছে ঢেকীয়াপতীয়া বাঘটোৱে পুৱাৰে পৰা বন বিভাগ আৰক্ষী লোকে পহৰা দি আছে প্ৰবীণ বৰাৰ বাসগৃহটো যাতে কোনো ধৰণৰ অঘটন সংঘটিত নহয় আমি দেখুৱাইছোঁ যিহেতু এইটো এটা দৃশ্য আমি দেখুৱাই গৈছোঁ বাঘ ঢেকীয়াপতীয়া বাঘ আৰু কালিৰ দিনটোতো আমি জনাই গৈছিলোঁ যে ঢেকীয়াপতীয়া বাঘে এতিয়া আশ্ৰয় লৈছে মানুহৰ ঘৰত আৰু এনেধৰণে বান পৰিস্থিতিলৈ লক্ষ্য ৰাখি যিহেতু আমি কৈছোঁৱেই যে বন্যপ্ৰাণীয়ে বান পৰিস্থিতিৰ বাবে কেনেধৰণে অন্য ঠাইত আশ্ৰয় ল'বলগীয়া হৈছে আৰু এক নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বন্যপ্ৰাণীয়ে সেয়া গড়ে হওক বা অন্য জীৱ জন্তুৱে হওক বা পহুৱে হওক আমি সকলো জনাই গৈছোঁ তাৰ মাজতে এতিয়া কাজিৰঙাৰ দাঁতি কাষৰীয়া যিসমূহ অঞ্চল আছে সেইসমূহত এতিয়া প্ৰতিবাৰৰ দৰে প্ৰতি বছৰে বান হোৱাৰ সময়ত এনেধৰণৰ দৃশ্য দেখিবলৈ পোৱা যায় বাঘ হওক বা বাঘৰ লগতে গড়ে হওক বা অন্য জীৱ জন্তুৱে হওক মানুহৰ ঘৰত ঘূৰি ফুৰে বা আশ্ৰয় গ্ৰহণ কৰে এবাৰ দেখিবলৈ পোৱা গৈছে এয়া ঢেকীয়াপতীয়া এটা বাঘ News18ত এক্সক্লুচিভ আমি দৃশ্য দেখুৱাইছোঁ বন বিভাগৰ লোকে পহৰা দি আছে বাঘটো মানুহৰ ঘৰত আশ্ৰয় লৈছে এঘৰ লোকৰ পাকঘৰত আশ্ৰয় লৈছে আৰু এয়া বাহিৰত চৌপাশত ঘৰৰ চৌপাশত ঘূৰি ফুৰিছে বাঘটো আমি দেখুৱাই গৈছোঁ স্থানীয় ৰাইজ আতংকিত হৈ পৰিছে নিশ্চিতভাৱে আতংকিত হোৱাৰ কাৰণ এটা বাঘ এনেধৰণে ঘূৰি ফুৰিছে কিন্তু যিহেতু সাৱধানতাৰ বাবে অন্য লোকৰ ঘৰত আশ্ৰয় গ্ৰহণ কৰিছে বন বিভাগক খবৰ দিয়া হৈছে বন বিভাগে পহৰা দি আছে স্থানীয় ৰাইজে পহৰা দি আছে চাৰিওফালে পানী চাৰিওফালে কেৱল মাথো পানী যিহেতু আমি জনাই গৈছোঁ যে উজনি অসমত পানী আৰু বিশেষকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সম্পূৰ্ণ 100% এতিয়া প্লাৱিত হৈ পৰিছে যাৰ ফলত বন্যপ্ৰাণীসমূহৰ হাৰাশাস্তি হৈছে দিক বিদিক হেৰুৱাই পেলাইছে নাজল নাথল এক অৱস্থাৰ এক পৰিস্থিতিৰ উদ্ভৱ হৈছে আশ্ৰয় বিচাৰি অন্য ঠাইলৈ গতি কৰিছে তাৰ ভিতৰত কাৰ্বি পাহাৰলৈ গতি কৰাও দেখিবলৈ পোৱা গৈছে সমান্তৰালভাৱে এতিয়া এনেধৰণে বাঘ ওলাই আহিছে বাঘ ওলাই আহি মানুহৰ ঘৰত আশ্ৰয় লৈছে দুৱাৰখনত মই পাকঘৰৰ দুৱাৰখন আমাৰ খোলা আছিলে বানপানী হোৱাৰ কাৰণে তো মই 3 ফুট ডিফাৰেঞ্চত মানে প্ৰত্যক্ষ কৰোঁ যে বাঘটো তাত বহি আছে বহি পেলাই শিপালমুখে বহি থকাৰ কাৰণে মই লগে লগে দুৱাৰ বন্ধ কৰি আকৌ ঘৰত সোমাই পিছত আমাৰ চিভিল এছ ডি অ' আৰু আমাৰ ডাইৰেক্টৰ মহোদয়ে ক'লে যে আপোনালোকে ঘৰটো এৰি দিয়ক ঘৰৰ পৰা ওলাই দিয়ক কাৰণ ৰাতি তাত অলপ বিপদজনক হ'ব বানত বিধ্বস্ত বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বানৰ কবলত পৰি উদ্যানখনৰ 51টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে কাজিৰঙা প্ৰাজ্ঞ প্ৰকল্পৰ অন্তৰ্গত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 100% এলেকা এতিয়া ব্ৰহ্মপুত্ৰৰ বানত প্লাৱিত বানৰ দিশহাৰা হৈ পৰিছে উদ্যানখনৰ বন্যপ্ৰাণী
যদি কৰবাত পৰে ৰাষ্ট্ৰ ঘাইপথত আতংকৰ সৃষ্টি কৰিছে কৰবাত বনৰিয়া মহে আতংকৰ সৃষ্টি কৰিছে কৰবাত আকৌ গৰে পানীৰ মাজত আশ্ৰয় লৈছে কাৰোবাৰ ঘৰত আৰু এই দৃশ্যসমূহ আবদ্ধ হৈছে আমি দেখুৱাইছো আমি কৈছোঁ যে যিহেতু আতংক কেৱল বন্যপ্ৰাণীৰ মাজত হয় আতংকৰ ৰাইজৰ মাজতো আৰু এয়া বেৰিকেডত হিং সোমোৱাই আতংকৰ সৃষ্টি কৰিছে ইফালে বানৰ মাজত কাজিৰঙাৰ বন্দৰ ডুবিত এটা গড়েও এটা পৰিয়ালৰ ঘৰত আশ্ৰয় লোৱা দেখিবলৈ পোৱা গৈছে কিছু সময় পূৰ্বে আমি এটা দৃশ্য দেখুৱাইছিলোঁ দাঁতি কাষৰীয়া অঞ্চলত কাজিৰঙাৰ বাঘে অৱস্থান কৰিছে বাঘে আশ্ৰয় লৈছে এয়া এটা বনৰীয়া মহটোৱে তাত যিহেতু বেৰিকেড দি থোৱা আছে বন্ধৰ মাজত গতিকে সেই বেৰিকেড ভাঙিবলৈ আহিছিল আহি হিং সোমাইছে আৰু নিজে আতংকিত হৈ পৰিছে বনৰীয়া মহটো হিঙৰ পৰা উলিয়াবলৈ চেষ্টা অব্যাহত ৰাখিছে বনৰীয়া মহটোৱে ৰাইজ কাষ চাপিব নোৱাৰে ভয় কৰে আতংকিত হৈ পৰে আৰু আনহাতে যিহেতু যান বাহন চলাচলৰ ক্ষেত্ৰতো বাধা প্ৰদান কৰা হৈছে টাইম কাৰ্ড প্ৰৱৰ্তন কৰা হৈছে বন্যপ্ৰাণী ৰক্ষাৰ বাবে সুৰক্ষাৰ বাবে তাৰ মাজতো নিৰ্দিষ্ট নিৰাপদ স্থান বিচাৰি ঢাপলি মেলিছে গড়ৰ আমি জনাইছোঁ যে কালিৰ দিনটোতো এটা অঘটন সংঘটিত হৈছিল এনেধৰণে গড়ে চোঁচা মাৰি আহিছিল আৰু এজন ফটো সাংবাদিক আঘাতপ্ৰাপ্ত হৈছিল আনহাতে আমি জনাইছোঁ যে আজি কিছু সময় পূৰ্বে যিহেতু আমাৰ সাংবাদিক বিতুপনে জনাইছিলে যে কিছু পৰিমাণে পানী কমিছে কিন্তু তথাপিতো এতিয়াও কিন্তু বিপদ সীমাতে আছে পানী গতিকে এতিয়াও সেই দুৰৱস্থাৰ মাজতে আছে বন্য জীৱ জন্তুসমূহ আমি কেইবাটাও দৃশ্য এই মুহূৰ্তত টিভি স্ক্ৰীণত দেখুৱাইছোঁ আমাক অধিক জনাব এই মুহূৰ্তৰ খবৰ আমাৰ সাংবাদিক বিতুপন বৰাই হয় দ্বিতীয়টো বানে সমগ্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান জলমগ্ন কৰিলে প্ৰায় 100% কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্লাৱিত হৈছিল দ্বিতীয়টো বানত ব্ৰহ্মপুত্ৰ বাৰনি পানীয়ে ইতিমধ্যে প্লাৱিত কৰি ৰাখিছে সমগ্ৰ অঞ্চল মই দেখুৱাই আছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি মূল প্ৰৱেশ দুৱাৰ মিহিমুখলৈ যোৱা এইটো পৰ্যটন পথ আৰু বিভিন্ন গাড়ীসমূহ এইফালে যায় এইফালে বিভিন্ন এটা অতিথিশালাও আছে এইটো আচলতে পৰ্যটন পথ আৰু দেখুৱাইছোঁ যে সমগ্ৰ অঞ্চল দাঁতি কাষৰে যি অঞ্চল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সমগ্ৰ অঞ্চল বৰ্তমান সাগৰ সদৃশ পৰিৱেশ হৈ আছে সমগ্ৰ অঞ্চলতে পানীত বুৰ গৈ আছে আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি বান পৰিস্থিতি যোৱা নিশাৰ পৰা কিছু খাম কাটিছে যদিও সম্পূৰ্ণভাৱে পানী কমা নাই বৰ্তমান 90% জলমগ্ন হৈ আছে বুলি আমি জানিব পাৰিছোঁ মোৰ লগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এজন বনকৰ্মী আছে মই তেওঁৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি বান পৰিস্থিতিৰ বিষয়ে মই জানিবলৈ চেষ্টা কৰিম বৰ্তমান কাজিৰঙা বান পৰিস্থিতিৰ পৰিৱেশ কি বৰ্তমান এতিয়া কাজিৰঙা যিটো বানপানী হৈছে হ'লেও যেনেকৈ বাঢ়িছে তেনেকৈ অকণ কমিছে কমিলেও 100% পানী আছে এতিয়া বৰ্তমান আমাৰ জীৱ জন্তুখিনি প্ৰায়ভাগ আমাৰ হাইলেণ্ড বনাই দিয়া আছে হাইলেণ্ডবিলাকত মানে আশ্ৰয় লৈ আছে পহু দুই এটা পাৰ হৈছে চব জোনোৱাৰে থাকি মানে ইয়াক তাক এনেকৈ খেদাখেদি হৈ তাৰ মাজতো আৰু বিপদৰ টাইমত আছে জোনোৱাৰখিনি ভাল ধৰণে এতিয়া বৰ্তমান আমাৰ আগত যেনেকৈ হাইলেণ্ড নোহোৱাত যিখিনি আমাৰ অঘটন ঘটিছিলে এতিয়া অঘটনটো বহুত কমিছে আমাৰ এতিয়া বৰ্তমান হাইলেণ্ড হোৱাৰ পৰা বহুতখিনি মানে জোনোৱাৰ আমাৰ পাহাৰ এইটো চাইডে অহা নাই তেনেকুৱা কি কি বন্যপ্ৰাণী ওলাই গৈছে আৰু কিবা বন্যপ্ৰাণী কিবা অঘটন সংঘটিত কৰিছে নেকি তেনেকুৱা দুই এটা অঘটন হোৱা নাই হ'লেও আপোনাৰ পহু দুই এটা আমাৰ গাড়ীয়ে মাৰিছে আপডাউন কৰি থাকোঁতে গাড়ী চলাচল সৈতে হাই ৰোডটোত তাত দুই এটা মানে পহু মৰিছে বেছিকৈ মৰা নাই তেনেকৈ আৰু দুই এটাটো মৰিবই আপোনাৰ ইমান গাড়ী চলি আছে হাই ৰোডটোত তাত আৰু আমাৰ মানুহ আছে মানে যি ধৰণে মানে প্ৰশাসনে কৈছে সেইধৰণে আমি ডিউটি পালন কৰি আছোঁ আৰু গোটেই ৰাস্তাটোৱে আমাৰ মানুহ গোটেই ৰাস্তাটোতেই আমাৰ ডিউটি কৰি আছে তাৰ মাজতেও তথাপি মানে অঘটন হৈ যায় আৰু নোহোৱা নহয় তেনেকৈ বৰ্তমান এতিয়া চলি আছে আৰু তেনেকৈ ডিউটি কৰি আছে এতিয়া পানী নুশুকালৈকে আমাৰ মানুহ ডিউটি থাকিবই আমাৰ জলমগ্ন অঞ্চল সমগ্ৰ অঞ্চলত জলমগ্ন হৈ আছে এতিয়া পহু উঠি আহি আছে নিজৰ প্ৰাণ বচাবলৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছে এই পহুটো ওখ ঠাই বিচাৰি মই দেখুৱাই আছোঁ পানীত সাঁতুৰি আছে সাঁতুৰি আহি আছে কাজিৰঙাৰ যি অন্তৰ্ভাগৰ পৰা আহি আছে এইটো আচলতে পৰ্যটন পথ ওখ ঠাইলৈ আহি আছে মই দেখুৱাই আছোঁ সামগ্ৰিক দৃশ্য News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ এটা এক্সক্লুচিভ দৃশ্য যিটো দৃশ্য আচলতে সততে দেখিবলৈ পোৱা নাযায় পহুটো যি ওখ ঠাই বিচাৰি ওলাই আহি আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আৰু বৰ্তমান যি কাজিৰঙাৰ বান পৰিস্থিতি সামান্য পৰিমাণে খাম কাটিছে আৰু একাংশ ওলাই আহিছে ডিগবিডিগ হেৰুৱাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাহিৰলৈ আৰু আহোঁতে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বিভিন্ন অঘটন সংঘটিত হৈছে বিভিন্ন লোকৰ লগত সংঘাতো হৈছে আৰু বৰ্তমান যি কাজিৰঙাৰ বান পৰিস্থিতি কিছু পৰিমাণে খাম কাটিছে যদিও 100% জলমগ্ন হৈ আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান
আর এনে ধরনের এটা অপরিবর্তিত অবস্থা বান পরিস্থিতি বানত ক্ষতিগ্রস্ত হয়েছে রাজ্যের আঠাইশনক জেলা আহারমহিয়া বানত প্রাণ হেরুয়াইছে নজন লোকে চলিত বানত বিশ্বনাথত এজন বরপেটাত দুজন গোলাঘাটত এজন ডিব্রুগড়ত তিনজন আর তিনিচুকিয়া দুজন লোকে হেরুয়াইছে প্রাণ অবশ্যই চলিত বর্ষত বানর কবলত প্রাণ হেরুয়াইছে পঞ্চাশ জনতক অধিক লোকে ঠায়ে ঠায় মথাউরি সিঙি নিজ প্লাবিত হয়েছে ন ন অঞ্চল কোরবা যদি মথাউরি সিঙি গাঁত হুড়াহুড়ে পানি সুমাইছে কোরবাত আকো বানর কোবাল ফুটে খহাই নিছে দলং রাজপথ যার ফলত বহু ঠাই বিচ্ছিন্ন হয়ে পড়েছে বানত সর্বশ্রান্ত হয়ে হাজার হাজার লোক এটা ঘর দোয়ার এড়িয়ে আশ্রয় শিবির থাকবল পরিস্থিতির সৃষ্টি হয়েছে রাজ্যজুড়ি মুঠ পাঁচশো সতেরোটা বান শিবির এই পর্যন্ত স্থাপন করেছে সরকারে আনহাতে জলমগ্ন কাজিরঙ্গার রাষ্ট্রীয় উদ্যানের বানর কবলত পড়ে মৃত্যু হয়েছে একান্নটা জীব জন্তু আমি ইতিমধ্যে কাজিরঙ্গার সবিশেষ আমি জানাই গেছো যে কেন ধরনের উদ্ধার করা হয়েছে কি উদ্ধার করা হয়েছে বন্য জন্তু ইফালে পবিতরা অভয়ারণ্যত ক্ষতিগ্রস্ত হয়েছে বারোটাক শিবির বানত দিক বিদিক হেরুয়ায় ওখ স্থানলে ঢাপলি মেলিছে মানুষের ঘরত আশ্রয় লৈছে বন্য জন্তু আমি যেহেতু পুয়ার ভাগরের গুয়াহাটিত আমি খবর জানাই গেছিল যে মহানগরীট এটা কিছু আশঙ্কার খবর আহি পড়েছে এই মুহূর্তে খবর আহি পড়েছে যে গুয়াহাটির উজান বজারতো বানে তাণ্ডব চলাইছে স্থানীয় বাসিন্দার মতে উনিশশো অষ্টাশী সনের বৃহৎ বানপানীতক অধিক পানি হয়েছে উজান বজারত উনৈশটা পরিয়ালের বাসগৃহত সুমাইছে পানি উজান বজারের খবর আমি জানাইছো বানপানির উজাগরি নিশা কটাবলগিয়া হয়েছে এটা খোয়া পানির সমস্যা ভুগিছে অঞ্চলবাসী পানির পরিমাণ কমিছে যদিও এটিও কেবাটাও ঘর জলমগ্ন অবস্থা আছে উজান বজারের খবর গুয়াহাটি উজান বজারতো বানে তাণ্ডব চলাইছে আমি যেহেতু পর ভাগতে জানাইছিল যে কালির দিনটলেকে জলস্তর বৃদ্ধি পাইছিল আজি কিছু কমিছে গতি স্থানীয় বাসিন্দায় জানাইছে যে উনৈশশো অষ্টাশী সনের যে বৃহৎ বানপানী আছিল অধিক তাতকৈ অধিক পানি হয়েছে উজান বজারত উনৈশটা পরিয়ালের বাসগৃহ পানি সুমাইছে বানপানির উজাগরি নিশা কটাবলগিয়া হয়েছে স্থানীয় রাইজে এটা খোয়া পানির সমস্যা আহি পড়েছে অঞ্চলবাসীর মাজত পানির পরিমাণ কমিছে যদিও এটিও কেবাটাও ঘর জলমগ্ন অবস্থা আছে উজান বজারের দৃশ্য যেহেতু আমি পূর্বতে কৈছিল যে গুয়াহাটি মহানগরীটো কিছু আশঙ্কা প্রকাশ করা হয়েছে আর সেয়া আমি দেখাই গেছিল যে জলস্তর বৃদ্ধি পাওয়ার বহু ঠাইতে বিশেষকৈ নৈর কাষর যুদ্ধ স্থান আছে সেই সময় স্থানত পানি হব গতি তার মাজত উজান বজারের খবর ইতিমধ্যে আমি জানাইছো যে উজান বজারতো এটা চারিফলে পানি আর পানির ফলত এটা আজির দিন কিছু পরিমাণে পানি কমিছে পানি শুকাইছে বলে জানিপরা গেছে কিন্তু এয়া মাথো নামমাত্রকে শুকাইছে এটাও এক ধরনের একটা পরিবেশের মাজতে থাকবলিয়া হয়েছে তার মাজত খোয়া পানির সমস্যা বিশুদ্ধ খোয়া পানির সমস্যার সৃষ্টি হয়েছে আর স্থানীয় বাসিন্দায় জানাইছে যে উনিশশো অষ্টাশী সনের যে প্রবল বান তাতকৈও বেশি এবার পানি হয়েছে উজান বজারত নিশাটো আমি উজাগরে কটাই দিলো আর এটা ধর এক হাতমান কমিছে এই ঘরের ভিতর ইফালে সিফালে পানি আছে ফ্রন্টত দেখা পালে পানি আছে নিশার ভাগত ইয়ালেকে উঠিছিলে এটা ইমানখিনি মানে কমিছে কিমান দিনের পিছত এনেকুৱা পানি হয়েছে আপনার এইটো এবার ডাঙর হয়েছে এনেকুৱা এটা ডাঙর হয়েছিল কিন্তু ইমান ডাঙর হওয়া নাছিলে আর প্রত্যেক বছরে ফ্লাডত পানি হয় কিন্তু কোনো সরকারে কোনো এটা গুরুত্ব নিদিয়ে বানপানি আছে গোটে একদম ভিতর খাব খুব নয় একদম ভিতর পানিয়ে পানি পানি সিঁচিত সিঁচিত গা বেয়া লাগি গেছে আর পানি যাব নোৱাৰে সাধারণ বরষুণ দিলে ঘরত পানি সুমাই যায় ড্রেনবুর সাফ নকরে তার বিনিময়ত আমি বরষুণ দিলেই ভুগিব লাগে যোৱাকালিতো বরষুণেরে পানি হয় ওলাব পৰা নাই এগৰাকী কোভিড রোগীর মৃত্যু লামডিঙত প্রথমজন করোনা আক্রান্তর মৃত্যু মৃত ব্যক্তিগী রেল কর্মচারী অমল শইকীয়া লামডিং রেলওয়ে চিকিৎসালয় চিকিৎসাধীন অবস্থাত মৃত্যু হয় অমল শইকীয়ার দীর্ঘদিনের বৃক্ক রোগত আক্রান্ত আছিল শইকীয়া উত্তর গুয়াহাটীত কোভিড রোগীর মৃত্যু মৃত মহিলাগী কাটিং পাহাড়ের হীরা দেবী বলে জানিপরা গেছে বড়িপাড়া কোভিড হাসপাতালত চিকিৎসাধীন আছিল মহিলাগী চিকিৎসাধীন অবস্থাতে মহিলাগীর মৃত্যু হয় সম্প্রতি জি এম সি এইচর মর্গত রখা হয়েছে মহিলাগীর মৃতদেহ পুনর জানাইছো রাজ্যত পুনের দুগারী কোভিড রোগীর মৃত্যু লামডিঙত প্রথমজন
করোনা আক্রান্ত মৃত্যু মৃত ব্যক্তিগী রেল কর্মচারী অমল শইকীয়া লামডিং রেলওয়ে চিকিৎসালয় চিকিৎসাধীন অবস্থাত মৃত্যু হয়। দীর্ঘদিনের পর বৃক্ষ রোগত আক্রান্ত আছিল শইকীয়া। উত্তর গুয়াহাটীত কোভিড রোগীর মৃত্যুর খবর। মৃত মহিলাগী কাটিং পাহাড়ের হীরা দেবী মরিপাড়া কোভিড হাসপাতাল চিকিৎসাধীন আছিল মহিলাগী। চিকিৎসাধীন অবস্থাতে মহিলাগীর মৃত্যু হয়। সম্প্রতি জি এম সি এইচর মর্গত রখা হয়েছে মহিলাগীর মৃতদেহ। ইফালে রাজ্যত করোনা ভাইরাসে ভয়াবহ রূপ ধারণ করেছে। রাজ্যত করোনা আক্রান্তর সংখ্যা 18,666 বৃদ্ধি পাইছে। মঙ্গলবারে করোনাত আক্রান্ত হয়েছে মুঠ 859 লোক। ইয়ারে গুয়াহাটীত 627 করোনাত আক্রান্ত হয়েছে। মহানগরে দ্রুতগতিত বৃদ্ধি পাইছে গণসংক্রমণ। মহানগরীতে এই পর্যন্ত 7,728 করোনাত আক্রান্ত হয়েছে। রাজ্যত এই পর্যন্ত 46 করোনাত আক্রান্ত মৃত্যু হয়েছে। সুস্থ হয়ে ঘরলে উভতিছে 12,173। এটাও চিকিৎসাধীন হয়ে আছে 6,444। পুনৰ কৈছো, ৰাজ্যত কৰোনা ভাইৰাছৰ ভয়াৱহ ৰূপ। ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা 18,666 বৃদ্ধি। মঙ্গলবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 859 লোক। ইয়াৰে গুৱাহাটীত 627 কৰোনাত আক্ৰান্ত হৈছে। মহানগৰীত দ্ৰুতগতিত বৃদ্ধি পাইছে গণসংক্ৰমণ। এই পৰ্যন্ত 7,728 কৰোনাত আক্ৰান্ত হৈছে। এই পৰ্যন্ত 46 কৰোনা আক্ৰান্ত মৃত্যু হৈছে। সুস্থ হৈও ঘৰলৈ উভতিছে 12,173 আৰু চিকিৎসাধীন হৈ আছে 6,444। আৰু অৱশেষত নিৰ্বাপন হোৱাৰ পথত বাগজান তৈলক্ষেত্ৰৰ জুই। প্ৰায় এমাহৰ পিছত তেলঘাটৰ জুই নিৰ্বাপনৰ দিশে আগবাঢ়িছে। বাগজান তেলঘাটত আজি কৰা হ'ব চূড়ান্ত কেপিং। বিদেশী বিশেষজ্ঞৰ নেতৃত্বত জুই নিৰ্বাপন অভিযানত সহযোগিতা আগবঢ়াইছে ভাৰতীয় সেনায়ো। তেলঘাটৰ আৰু আৱৰ্জনা আঁতৰোৱাৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে বুলি জানিব পৰা গৈছে। শেহতীয়া তথ্য অনুসৰি অৱশেষত নিৰ্বাপন হোৱাৰ পথত বাগজান তৈলক্ষেত্ৰৰ জুই আৰু হয়তো কিছুদিন লাগিব। প্ৰায় এমাহৰ পিছত তৈলক্ষেত্ৰৰ জুই নিৰ্বাপনৰ দিশে এতিয়া গতি কৰা জানিব পৰা গৈছে। বাগজান তেলঘাটত আজি চূড়ান্ত কেপিং কৰা হ'ব। বিদেশী বিশেষজ্ঞৰ নেতৃত্বত জুই নিৰ্বাপন অভিযানত সহযোগিতা আগবঢ়াইছে ভাৰতীয় সেনাই। তেলঘাটৰ আৱৰ্জনা আঁতৰোৱাৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে। অনকেমেৰা বানৰ কোবাল সোঁতত উটি গ'ল এজন লোক। পাহাৰৰ পৰা নামি অহা পানীৰ ঢলৰ মাজত আবদ্ধ হৈ পৰে এজন লোক। আমি সেই দৃশ্য দেখুৱাম। কেমেৰাত বন্দী হোৱা এটা শিহৰণ দৃশ্য, শিহৰণকাৰী দৃশ্য আমি দেখুৱাম। বাক্সাৰ ভাৰত ভূটান সীমান্তৰ দৰঙা মেলাৰ ঘটনা এয়া। ভূটানৰ পৰা বৈ অহা দৰঙা নৈৰ জলপৃষ্ঠ হঠাৎ বৃদ্ধি পাইছিল বাঢ়নী পানী। ভূটানৰ পৰা নামি অহা পানীৰ ঢলৰ মাজত এজন লোক আবদ্ধ হৈ পৰে। এই লোকজনৰ নাম ৰাজুৱালী। ৰাজুৱালী এনেধৰণে আবদ্ধ হৈ পৰে। নিজেও চেষ্টা চলাইছিল ওলাই আহিবৰ বাবে। বাৰম্বাৰ চেষ্টা চলোৱাৰ পাছতো কিন্তু পানী হঠাৎ বহু বৃদ্ধি পায় আৰু পানীৰ কোবাল ফুটত এই লোকজন উঠি যায়। সমগ্ৰ দৃশ্য কেমেৰাত বন্দী হৈছে। এক শিহৰণকাৰী দৃশ্য আমি দেখুৱাই গৈছোঁ। চকুৰ পচাৰতে এই লোকজন কেনেধৰণে তাৰ উঠি গৈছে আমি দেখুৱাইছোঁ। যথেষ্ট চেষ্টা চলাইছিল লোকজন উঠি নাযাবৰ বাবে, কিন্তু চাৰিওফালে মাথো পানী। হঠাৎ পাহাৰৰ পৰা নামি আহে পানী, হঠাৎ কোবাল ফুট লয় আৰু তাৰ পাছতে এই লোকজন উঠি যায়। ৰাইজেও যথেষ্ট চেষ্টা কৰে আৰু এই চেষ্টা অব্যাহত ৰখাৰ ফলত 200 মিটাৰ দূৰত মুমুখ অৱস্থাত ৰাজুৱালীক উদ্ধাৰ কৰা হয়। আমি জনাইছোঁ যে ৰাজুৱালী বৰ্তমান সুস্থ আৰু ভূটান সীমান্তৰ একাংশ লোকে নৈৰ বুকুত ভাহি অহা গছ গছনি তথা খৰি ধৰিবলৈ অতি বিপদসংকুলভাৱে দৰঙা নদীৰ পানীত নমাৰ সময়তে এই ভয়ংকৰ ঘটনাটো সংঘটিত হয়। আৰু ইফালে বানত কগবকাইছে ৰঙিয়াবাসীও। মহকুমাটোৰ শতাধিক পৰিয়ালৰ হ'ল গৃহহাৰ। বানে উটুৱাই নিলে সপোনৰ ঘৰখন। বহু পৰিয়ালৰ ঘৰৰ লগতে তছনছ কৰিলে বাৰীৰ গছ গছনিসমূহো। এতিয়া থাকিবলৈ এখন চালি নাই, খাবলৈ কোনো খাদ্য সামগ্ৰীও নাই। আমি সেই দৃশ্যংশ দেখুৱাই যাম কেনেধৰণৰ এটা খাদ্যৰ নাটনিৰ মাজেৰে দিন পাৰ কৰিবলগীয়া হৈছে। বিশেষকৈ বিশুদ্ধ খোৱা পানীৰ অভাৱ ঘটিছে আৰু এয়া আমি দেখুৱাইছোঁ বিধ্বস্ত এটা অঞ্চল। ঘৰ দুৱাৰ ভাঙি পৰিছে, শতাধিক ৰাইজৰ পানীত হাঁহ নচৰা এটা অৱস্থাৰ সৃষ্টি হৈছে। আমি পুনৰ কৈছোঁ যে বান বিধ্বস্ত অঞ্চলসমূহৰ পৰা যিহেতু আমি দেখুৱাই গৈছোঁ আৰু অতি দুখজনকভাৱে কিছু পৰিস্থিতিৰ উদ্ভৱ হৈছে। বান পানীৰ যি সংহাৰী ৰূপ সেয়া দেখিবলৈ পোৱা গৈছে। কোনো কোনো ঠাইত আজিৰ দিনটোত কিছু পৰিমাণে জলস্তৰ কমিছে বা হ্ৰাস পাইছে বুলি জানিব পৰা গৈছে, যদিও বা কিন্তু পানী কমা নাই। এয়া এটা অঞ্চলৰ ৰূপ আমি দেখুৱাই গৈছোঁ আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এয়া ৰঙিয়াৰ দৃশ্য। ৰঙিয়াটো এক হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে, খাদ্যৰ নাটনি হৈছে, ঘৰ সম্পূৰ্ণৰূপে ভাঙি গৈছে, বানে উটুৱাই নিছে এনেধৰণে সপোনৰ মাটি ভেটি সকলো। ঘৰ উঠি লৈ গেল, ভাঙি লৈ গেল বানপানী আৰু থাকিব জেগা নহ'ল। এতিয়া থকাৰ পৰিৱেশটো নাই। এতিয়া
গোটাই বস্তু গাছ গছনি যত যি আছিল হা ধান আছিল ধান লৈ গেল আৰু এতিয়া মানে থাকিবার জায়গাই নাই আৰু এতিয়া যি সরকারক অনুরোধ কিবা এটা ব্যবস্থা করে দিয়ে যে বহুত সমস্যা কারণ থাকিবলে কোনো মানে সুবিধা নাই আর এতিয়া এইকেইদিন রাস্তাতে আছো খাওয়া মানে খোয়ার ব্যবস্থা নাই না থাকার ব্যবস্থা আছে একো মানে পিন্ধার ব্যবস্থাও নাই বেলেগতে আছো এইকেইদিন আর মাহতে আছে অকলে এৰি থৈ যাব নোৱাৰি ইমান টেনশন আর বস্তুবিলাক কিবা মূল্যবান বস্তু একোৱে নাই আমি বচাব নোৱাৰিলোঁ কারণ হঠাৎ পানী হৈ গৈছে আর বস্তুখিনি বচাব নোৱাৰিলোঁ আর যি কিতাপ পত্র কিছুমান নাই মানে গুছি গৈছে ভন্টিহঁতৰ কিতাপখিনি গুছি গৈছে বাকী কিছুমান আছে আর বাকিটো সব গুছি গল আর উঠিয়া লৈ গল ধান আছিল ধানখিনিও গুছি গল পানী ধান ওচৰত দৰে আছে এতিয়া থাকা সেইনে দোকান দিছিল সৰুকে সেইখন দোকান উঠিয়াই নিলাক কৰো গৈ যা খাৱা দিন হাজিৰা কৰা মানে মানুহটো এনে বেমাৰী কামুক যাব পৰা নাই বহুত দিন হ'ল এনেকৈ বহি আছে ঘৰত এই দোকানখন চলাই পেলাই এনেকৈ খাই আহিছিলোঁ এতিয়া ধান চান গোটাই এবছৰ খোৱা নাছিলোঁ ধান কানিবলৈ লাগব পাছত এই মানে ছোৱালী চাৰিটা হেঁতি এনেকৰি এতিয়া এনেকৈ আহিছোঁ পানীৰ মাজত মার্কেট কেপর ফালর পৰা দেশের সর্ববৃহৎ কোম্পানির রিলায়েন্স ইন্ডাস্ট্রিজের এজিএম অর্থাৎ এনুয়াল জেনেরেল মিটিংত কোম্পানির মেগা ফিউচার প্ল্যানের ঘোষণা হব পাৰে সিএনবিসি আওয়াজর মতে ইয়াত রিলায়েন্স জিওর চুক্তি আর সময়ের পূর্বে ঋণমুক্ত হওয়াক লো চর্চা হব পাৰে রিলায়েন্স ইন্ডাস্ট্রিজের চেয়ারম্যান মুকেশ আম্বানীয় ফেসবুকের দরে টেক দিগ্গজের সঙ্গে অংশীদারিত্ব লাভ সন্দর্ভত ঘোষণা করব পাৰে অনুমান করা হয়েছে যে আম্বানীয় শেয়ার ধারকসকলের সন্মুখত নিজের মুখ্য কোম্পানি রিলায়েন্স ইন্ডাস্ট্রিজত গ্রহণ করব কেতবোর ডর আসনি সন্দর্ভত শেয়ার ধারকসল তথ্য প্রদান করবেন রিটেল বিজনেসর গ্রোথ প্ল্যান এই বৈঠক কোম্পানির রিটেল বিজনেসর গ্রোথ ফোকাস থাকবে মর্গান স্টেনলির মতে আজি এজিএম ইনউইট আর ও টু সি বিজনেস অংশীদারিত্ব বিক্রির তথ্য প্রদান করা হব উল্লেখযোগ্য যে 12 আগস্ট 2019 কোম্পানির বিগত এজিএম কোম্পানির টেকনোলজি ব্যবসায় 2021 কোম্পানি সম্পূর্ণরূপে ঋণমুক্ত করার পরিকল্পনা সন্দর্ভত ঘোষণা করা হয়েছে পুনৰ এবাৰ জনাইছোঁ যে মাৰ্কেট কেপৰ ফালৰ পৰা দেশৰ সৰ্ববৃহৎ কোম্পানীৰ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ এ চি এম অৰ্থাৎ এনুৱেল জেনেৰেল মিটিঙত কোম্পানীৰ মেগা ফিউচাৰ প্লেনৰ ঘোষণা হ'ব পাৰে চি এন বি চি আৱাজৰ মতে ইয়াত ৰিলায়েন্স জিঅ'ৰ চুক্তি আৰু সময়ৰ পূৰ্বে ঋণমুক্ত হোৱাক লৈও চৰ্চা হ'ব পাৰে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ চেয়াৰমেন মুকেশ আম্বানীয়ে ফেচবুকৰ দৰে টেক দিগ্গজৰ সৈতে অংশীদাৰিত্বৰ লাভ সন্দৰ্ভত ঘোষণা কৰিব পাৰে অনুমান কৰা হৈছে যে আম্বানীয়ে শ্বেয়াৰ ধাৰকসকলৰ সন্মুখত নিজৰ মুখ্য কোম্পানী ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজত গ্ৰহণ কৰিবলৈ কেতবোৰ ডাঙৰ আঁচনি সন্দৰ্ভত শ্বেয়াৰধাৰকসকলক তথ্য প্ৰদান কৰিব ৰিটেইল বিজনেছৰ গ্ৰ'থ প্লেন এই বৈঠকত কোম্পানীৰ ৰিটেইল বিজনেছৰ গ্ৰ'থত ফ'কাছ থাকিব পাৰে মৰ্গান ষ্টেনলীৰ মতে আজি এ জি এমত ইনউইট আৰু অ' টু চি বিজনেছত অংশীদাৰিত্ব বিক্ৰীৰ তথ্য প্ৰদান কৰা হ'ব উল্লেখযোগ্য যে 12 আগষ্ট 2019 কোম্পানীৰ বিগত এ জি এমত কোম্পানীৰ টেকনলজি ব্যৱসায় 2021 কোম্পানীক সম্পূৰ্ণৰূপে ঋণমুক্ত কৰাৰ পৰিকল্পনা সন্দৰ্ভত ঘোষণা কৰা হৈছে অন্য খবৰৰ মাজলৈ আহিছোঁ কৰ্ণাটকৰ মাজতে পানীৰ সমস্যা এতিয়া জীয়াতু ভুগাইছে যোৰহাটবাসী ৰাইজকো যোৰহাট পৌৰসভাই যোগান ধৰা দুৰ্গন্ধযুক্ত লেতেৰা পানীয়ে বৰ্তমান অসহায় অৱস্থাত পেলাইছে নগৰখনৰ উপভোক্তাসকলক যি সময়ত চৰকাৰে সঘনাই হাত ধুই পৰিষ্কাৰ হৈ থাকিবলৈ কৈছে সেই সময়তে যোৰহাট নগৰৰ একাংশ বাসগৃহলৈ পৌৰসভাৰ পৰা যোগান ধৰা পানী ব্যৱহাৰ কৰিলে বেমাৰত ভোগাটো নিশ্চিত উপায়হীন হৈ যোৰহাট নগৰৰ ফাঁচিয়ালি অঞ্চলৰ একাংশ বাসিন্দাই ব্যৱহাৰ কৰিবলগীয়া হৈছে লেতেৰা দুৰ্গন্ধযুক্ত পানী যোৰহাট নগৰৰ এই অঞ্চলসমূহলৈ গড় মূৰৰ ভোগদৈ নদীৰ কাষত থকা যোৰহাট পৌৰসভাৰ পানী যোগান প্ৰকল্পৰ পৰা পানী যোগান ধৰা হয় স্থানীয় লোকসকলে জনোৱা মতে বিগত প্ৰায় এবছৰ ধৰি পৌৰসভাই নৰ্দমাৰ পানী সদৃশ অতি লেতেৰা দুৰ্গন্ধযুক্ত পানী যোগান ধৰি আহিছে পানীত বহু পোকে কিলবিলাই থকাও দেখিবলৈ পোৱা গৈছে বুলি জানিবলৈ দিছে এই পানী ব্যৱহাৰ কৰি বেমাৰতো ভুগিছে বিভাগীয় কৰ্তৃপক্ষ কেইবাবাৰো অভিযোগ দিও কিন্তু কোনো সুফল লাভ কৰা নাই এই সকলোকে একেবাৰে কোনো নলা পানী ওলাই আহে ৰাতিপুৱা তাৰপৰা অকণমান ভালে তাৰপিছত আকৌ অলপ আকৌ লেতেৰা আহে আকৌ গোন্ধ পানী কমপ্লেইন দিছোঁ বোলে এবাৰ ঠিকা হৈছে ঠিকাত বোলে পইচাটো বোলে আমাৰ হেৰি হোৱা নাইকৈ লছ হৈছে কণ্ট্ৰেক্টাৰ কাম কৰিবৰ কাৰণে সেইকাৰণে কামটো বন্ধ হৈ আছে পানীটো এনেকুৱা আহে ৰাতিপুৱা অলপ ভাল আহে ৰাতিপুৱা সময়ত ভাল আহে আমি ফিটকাৰি হেৰি ঘূৰাই মেলি তাৰপৰা পানীটো বহি যায় তাৰপিছত এনেকৈ কুলা পানীয়ে আমি খুৱাই আছো আমাৰ কেঁচুৱা পেটৰ বিষো হৈ গৈছে আমি বহুত ডক্টৰ দেখালোঁ তাৰপিছত ডক্টৰ দেখাৰ পিছত ডক্টৰে ক'লে পানীৰ প্ৰব্লেমৰ কাৰণে কেঁচুৱাৰ বেমাৰ হৈছে আমাৰ পেটৰ বিষ বহুত বেমাৰ হৈ আছে ইয়াৰে সৈতে দুপৰ শিৰোনামৰ পৰা বিদায় লৈছোঁ নমস্কাৰ